হেল্ল' মোৰ ইউটিউব ফেমিলি, কি খবৰ? আশা কৰোঁ সকলোৰে ভালেই। আজি মোৰ বেকত দেখিছোঁ এইবোৰ কিবা কিবি আছে, এলাৰ্জি আছে, এইবোৰনো কি? মানে মই ক'ত আছোঁ? আৰু মোৰ লগত আছে বাবলুদা, আৰু বাবলুদা মোৰ লগত কিয় আছে? আৰু এইফালে আছে সমীৰ, আৰু ই HDFC হয়, ই মোৰ লগত কিয় আছে? আমি এইবোৰ কেলৈ কৰি আছোঁ জানিবৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা চাওঁ আহক। এইটো আমাৰ সমীৰ, সমীৰ আহি গ'ল, সমীৰে মই যাম। এতিয়া আমি সনি চেণ্টাৰ কেলৈ যাম সময়ত গম পাব, কিন্তু হাই বুলি দিয়া। হাই, এই সমীৰ বোলা ল'ৰাটোৱে দেখিছে, ই আচলতে কোনে গম পায় নাই, ই HDFC ফাইনেন্সৰ হয়। আৰু ইয়াৰ মুখখন ভালকৈ দেখুৱাই দিছোঁ, HDFC ফাইনেন্সৰ। যদি আপোনালোকে কিবা দৰকাৰী, মানে যেনে ফাইনেন্স চাইনেন্স কৰিবলগীয়া হ'লে, মোবাইল, ইলেকট্ৰনিক্স প্ৰডাক্ট আদি কৰি যিকোনো বস্তু, তেতিয়াহ'লে ইয়াক যোগাযোগ কৰিব পাৰিব। মোৰ লগৰে হয়, কিবা থাকিলে মোক কণ্টেক্ট কৰিলে হ'ল। আৰু সমীক দেখুৱাইছোঁ, এতিয়া সমীৰে মই গৈ আছোঁ সনি চেণ্টাৰ। ঠিক আছে, আগতীয়াকৈ আহি মেলি ৰৈ আছে। মই ভাবিলোঁ এইবিলাক কৰি দিয়ক, গমেই নাই কেনেকৈ ৰখি আছে, আপুনিহে গম পাইছেগৈ ন। আৰু ইয়াৰ মোৰ বন্ধু বিতুল, কি খবৰ বিতুল? ভাল ভাল দেই, কেমেৰা তোমালোকৰ কাৰণে আনি দিছোঁ। ফাইনেন্সত লাগি আছে, এই আমাৰ সমীৰ ফাইনেন্সত পুৰা ডিটেইলছ ভৰাই আছে। সমীৰ 19 87 87, আমাৰ কফি আহি গ'ল। আপুনি কফিয়ে খাই লোৱা, প্ৰথম কফি খাই লোৱা দেই। আৰু আমাৰ নতুন ইউটিউবাৰ দেই, নতুনকৈ ওলাইছে, চবেই চাব চেনেলটো। কি বুলি আছে কৈ দিয়া? সৌৰভ বৰা, সৌৰভ বৰা বুলি আছে, ব্লগিঙৰ চেনেল হয়, চাব। দি দিম লিংকটো দি দিবা। লগত আহিব এইটো এটা বেগ, বেগটো ইমান সৰু নহয়, চাওঁ লৈ লোৱা। বেগটো ল'লে কেনেকুৱা লাগিব? ল'বলৈ ভাল হ'ব, পিছে বেগটো ল'বলৈ ভাল হ'ব, সৰু য'ত ত'ত লৈ গুচি যাব পাৰিব। খুলিয়া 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 খুল যাওঁ, চিম চিম, ৱাও, অকণমানি টিকলা, মিনি বেগ, মিনি বেগ। সেইটো এতিয়া সকলোৰে কাম কি? আৰু হৈ গ'ল, এতিয়া এইটো মই আনবক্সিং কৰিম। বহুত এক্সাইটমেণ্টত আছো। ধুনীয়াকৈ পেকিং হৈ থাকে। ইমান গম নাপাওঁ কেমেৰা দি লৈছো, স্পেচিয়েলি ব্লগিং কেমেৰা, বহুত ভাল লাগিছে। বহুত কষ্টৰ পইচা আচলতে, পাপৰ ধন নহয়, সেইকাৰণে বেছি ভাল লাগিছে। এতিয়া ইউজ কেনেকৈ বিটুলে দেখাই দিবা, তাৰপিছত ঘৰ দুটা ব্লগহে বনাম আৰু। ইয়াত বেটেৰী লগাই হৈ গ'ল, বেটেৰী লগাই, আৰু এয়া আমাৰ মেমৰি কাৰ্ড লাগি গ'ল, কেমেৰা ৰেডি, কেমেৰা অ'কে ডান। এতিয়া আমাৰ বাবলুদাই পাৰ্টি দিব,
আল্টিমেট পার্ট আৰু কি কাৰণে লেক কেমেৰাটো আজি মোৰ তাৰমানে আজি নহয় অলপ দিন আগত 4000 সাবস্ক্রাইবার হৈ গৈছিলে এতিয়ালৈতো আৰু বেছি বাঢ়ি গ'ল আৰু সেইকাৰণে ভাবিলো আপোনালোকক আৰু ধুনীয়াকৈ ব্লগবোৰ ভাল ধৰণে দেখাম ধুনীয়া ধুনীয়া চিনেৰি দেখাম সবতকৈ গোপটোত এটাই উইক পইণ্ট আমি জুম কৰিব নোৱাৰো এতিয়া আপোনাক মই জুম কৰি দেখাব পাৰিম আৰু যিটো কেমেৰা লৈছে সেইটোত আপোনাৰ লেন্স চলাই ল'ব পাৰি আৰু বহুত জুম কৰিব পাৰি সেইকাৰণে ল'লো ভাল লাগিছে আপুনি কেমেৰা লৈ মনটো বহুত ভাল লাগিছে মনটো বহুত ভাল লাগিছে আৰু সবতকৈ ভাল লাগিব এতিয়া কি জানে এতিয়া শচীনে এই মোৰ কেমেৰা মানে ইয়াৰ কেমেৰা সি এই কেমেৰাটো লৈ পেলাই এটা ভাওনা ভিডিঅ' বহুত ধুনীয়াকৈ কৰিব পাৰিব বহুত জুম কৰি কৰিব পাৰিব আৰু বহুত হাই ৰিজলিউশ্যনে আপোনালোকক ভিডিঅ' প্ৰভাইড কৰিব বহুত ভাল লাগিব হৈ গ'ল কেমেৰাটো আপোনালোকে দেখিলে আনবক্সিং কৰিলোঁ কেমেৰাটোৰ বিষয়ে মই বহুত এটা বেছিকৈ নিদিওঁ জাষ্ট মই ভিডিঅ'টো দেখুৱালোঁ কেমেৰাটো লোৱা আৰু বাকী কেমেৰাটোৰ বিষয়ে সম্পূৰ্ণ ডিটেইলছ দিব বাবুদাৰ চেনেলত ত' আপোনালোকে চাব আৰু যদি ছনী কিবা প্ৰডাক্ট লাগে ছনী চেণ্টাৰলৈ আহে ত' তেতিয়াহ'লে বিতুল দত্ত হা মোক কণ্টেক্ট কৰিবা মোৰ নাম বিতুল দত্ত দেই বিতুল দত্ত তাৰ কণ্টেক্ট কৰিলে হ'ল আৰু মোক ফোন নম্বৰটো দি দিম বাৰু ডিছক্ৰিপশ্যনত ফোন কৰিব আৰু যদি কিবা থাকে মোৰ নামটো ক'লে সি চিনি পাবই আৰু বিতুল মোৰ এতিয়া চিনাকি নহয় বহুত চিনাকি সেইকাৰণে ইয়াতো কফি খাবলৈ পাব আপুনি এতিয়া লাগিলে কফি খাবলৈ পাবই আৰু বাকী আৰু স্বামীয়ে কামখিনি কৰিলে তাৰ বাবে স্বামীকো ধন্যবাদ ইমানেই আছিলে এইটো ভিডিঅ' ইমানতে মই এইটো ভিডিঅ' সমাপ্ত কৰিছোঁ আৰু এতিয়া মই নিজৰ কামত আকৌ গৈ আছোঁ।